শিৱসাগৰত মই জিকো নিজিকো এইটো মোৰ কোনো নাহে নাযায়, আপোনালোকে সকলোৱে জানে যে মই এনেকুৱা ধৰণৰ পলিটিচিয়ান নহয় যে মই MLA হৈ থাকিব লাগে, মই এনেকুৱা পলিটিচিয়ানে নহয়, মই মূলত অসমৰ মানুহৰ কাৰণে কাম কৰা এটা মানুহ, আন্দোলনকাৰী এক্টিভিষ্ট বা সংগ্ৰামী মানুহ এটা, হা মই, গতিকে মোৰ কাৰণে MLA হ'লো নে নহ'লো সেইটো দৰকাৰ নাই, মই MLA হ'লেও একেটাই থাকিম, মন্ত্ৰী হ'লেও একেটাই থাকিম, মুখ্যমন্ত্ৰী হ'লেও একেটাই থাকিম, আৰু কাইলৈ যদি MLA নহয় হা তেওঁলোকৰ মতে যদি মই ফফ বেঙেনাও হওঁ তথাপিও মই একেটাই হৈ থাকিম, হা মই মানুহটো একেটাই, ক'তো সলনি থলনি নাই, কিন্তু এটা কথা ঠিক যে আজি কি নাম আছিলে টাছা কামাখ্যা প্ৰসাদ টাছা বিজেপিৰ ফুটবল, কামাখ্যা প্ৰসাদ টাছাক এইফালে এটা চুট মাৰি দিয়ে, তেওঁ গৈ মৰাণ সমষ্টিত পাই যায়গৈ, তাৰপিছত চুট মাৰি দিয়ে তেওঁ ডিব্ৰুগড় লোকসভা সমষ্টিত পাই যায়, তাৰপিছত তেওঁক চুট মাৰি দিয়ে, তাৰপিছত তেওঁ যোৰহাট লোকসভা সমষ্টিত পাই যায়, তাৰপিছত তেওঁক চুট মাৰি দিয়ে ৰাজ্যসভাত পাই যায়, তাৰপিছত তেওঁক চুট মাৰি দিয়ে, তাৰপিছত আহি তেওঁ কাজিৰঙা পাই যায়, তেওঁ প্ৰফেচনেল মানুহ, তেওঁৰ কাৰণে ব্যক্তিগত স্বাৰ্থটোৱে একমাত্ৰ, তেওঁৰ কাৰণে সমষ্টিৰ ৰাজ্যৰ উন্নয়ন মানে, মই কলিয়াবৰৰ মানুহক খুব ভাল পাওঁ, মই কাজিৰঙাৰ মানুহক খুব ভাল পাওঁ, গতিকে কাজিৰঙাৰ মানুহৰ উন্নয়নৰ কাৰণে কাম কৰিছোঁ এইটো নহয়, তেওঁ মানে ব্যক্তিগত স্বাৰ্থ পূৰণ কৰিবৰ কাৰণে তেওঁ MP হৈ থাকিব লাগে আৰু টকা লুটিব লাগে, ক্ষমতাত থাকিব লাগে, গতিকে তেওঁ মানে এনেকৈ য'তে চুট মাৰি দিয়ে তেওঁ তালৈকে যায়, আৰু ফুটবলটোৱে যেনেকৈ কোনো প্ৰতিবাদ নকৰে ঠিক তেনেকৈ নিৰ্জীৱ পদাৰ্থৰ নিচিনাকৈ তেওঁ প্ৰতিবাদ নকৰাকৈ তেওঁ সকলো কথা মানি লয়। আজি যি সময়ত আদিবাসী চাহ জনগোষ্ঠীৰ মানুহৰ গোটেই MPবিলাকৰ ছিট কাটি দিছে, সেই কাটি দিয়াটোৰ পৰা বাচিবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা আদিবাসী বিজেপি চাহ জনগোষ্ঠীৰ মানুহৰ বিৰোধী, তাৰ বিৰুদ্ধে আদিবাসী চাহ জনগোষ্ঠীৰ ৰাইজে আন্দোলন কৰিছে, সেই সময়ত কামাখ্যা প্ৰসাদ তাছাই কি ক'ব লাগিছিলে, আৰে মোক আকৌ লাট মাৰি দিলা কিয় ইয়ালে, আমি আদিবাসী মানুহবিলাক তোমালোকৰ লাট খোৱাৰ যোগ্য নেকি কেৱল, এইবুলি ক'ব লাগিছিলে, প্ৰতিবাদ কৰিব লাগিছিলে আৰু ক'ব লাগিছিলে যে মই যিটো সমষ্টি তাত মোক খেলিবলৈ দিয়া যদি মই খেলিব লাগে, কিন্তু তেওঁক লাট মাৰি দিলে, তেওঁ আহি কলিয়াবৰত আহি এতিয়াতো ডাইলগ দিলে নহ'ব, কাজিৰঙাত আহিলেতো তেওঁ ডাইলগ দিলে নহ'ব যে মই কাজিৰঙাক খুব ভাল পাওঁ গতিকে মই কাজিৰঙাত খেলিবলৈ আহিছোঁ, কাৰণ তেওঁতো ফুটবল বুলি আমি সকলোৱে জানো, হয়নে নহয় কওক আপুনি, গতিকে মই ভাবোঁ যে কামাখ্যা প্ৰসাদ তাছা বিজেপিৰ এটা ফুটবল, তেওঁক বিজেপিয়ে আদিবাসী চাহ জনগোষ্ঠীৰ মানুহবিলাকক মানে সন্তুষ্ট কৰিবৰ কাৰণে য'তে ত'তে তেওঁ বেলেগবিলাকৰ যেতিয়া জাতিটোৰ ক্ষতি কৰে তেতিয়া তেওঁ জাতিটোৰ হৈ মলম সানিবৰ কাৰণে তেওঁক য'তে ত'তে টিকেট এটা দিয়ে আৰু তেওঁ নীলাজৰ নিচিনাকৈ দৌৰ মাৰি গৈ তাতে ইলেকশ্যন উঠে, গতিকে তেওঁৰ পৰা আমাৰ কাজিৰঙা আৰু কলিয়াবৰ সমষ্টিৰ পৰা কোনো উপকাৰ নহয়, কলিয়াবৰ সমষ্টিত কোনো উপকাৰ নহয়, তেওঁ এজন প্ৰফেচনেল প্ৰফেচনেল ফুটবল তেওঁ এটা কোম্পেনীৰ ফুটবল, বিজেপি নামৰ কোম্পেনীটোৰ তেওঁ ফুটবল, গতিকে তেওঁৰ পৰা অসমৰ মানুহৰ বৰ বেছি উন্নতি নাই, কিন্তু একেটা সময়তে কৈ থওঁ দেই, কামাখ্যা আৰু মই একেলগতে পঢ়া হ'লোঁ, একেটা ক্লাছত JB কলেজত একেলগতে পঢ়িছিলোঁ, তেওঁৰ লগত মোৰ ব্যক্তিগত সম্পৰ্ক খুব ভাল, আকৌ তাৰপিছত আকৌ আপোনালোকে নক'ব কালি কিন্তু কাজিৰঙাত লগ পালে আকৌ তেওঁৰ লগত মই একেলগতে চাহ খাম, আকৌ ব্যক্তিগত সম্পৰ্ক মোৰ খুব ভাল, মানুহৰ সেই ষ্টেণ্ডাৰ্ডটো থাকিব লাগে, হে ব্যক্তিগত সামাজিক আৰু ৰাজনৈতিক এই ডিফাৰেঞ্চটো মানুহে বুজি পাব লাগে, হে কাইলৈ মই কামাখ্যা প্ৰসাদ তাছাৰ লগত কথা পাতিলোঁ বুলি, মই কামাখ্যা তাছাৰ মানুহ, কাইলৈ মই পীযুষ হাজৰিকাক লগ পাই ভাত খালোঁ বুলি একেলগতে অৰ্কিড পাৰ্কত, মই একদম পীযুষ হাজৰিকাৰ হৈ গ'লোঁ এনেকুৱা বুলি ভবাটো মোৰ বয়স নাই, এতিয়া মোৰ দাড়ি চুলি পকি গৈছে চক আন্দোলন কৰি কৰি, সমাজৰ কাৰণে কাম কৰি কৰি কি হৈ গৈছে আপোনালোকে চাই লওক এবাৰ, এই চুলিটোতো সৰি শেষেই, বুজিছেনে নাই, মোৰ সেইটো ষ্টেণ্ডাৰ্ড নাই, গতিকে আপোনালোকে এই পীযুষ হাজৰিকাক দেখিলে আমুকটো বুলি ক'ব, এইটো নহয়, মই একদম আকৌ কৈ থৈ যাওঁ, হেৰি মোৰ ক্লাছমেট, কি কয় আপোনাৰ, কামাখ্যা প্ৰসাদ মোৰ ক্লাছমেট, মই একেলগতে পঢ়িছোঁ হায়াৰ ছেকেণ্ডেৰী, একেলগতে JB কলেজত পঢ়িছোঁ, কিন্তু কামাখ্যা এতিয়া বিজেপিৰ ফুটবল, আদিবাসী মানুহক দেখুৱাবৰ কাৰণে সেই ফুটবলটো ব্যৱহাৰ কৰে, গতিকে কামাখ্যাৰ যদি সামান্যতম যদি সঁচাকৈ মানে মূল্য কি কৈ আছে মূল্যবোধৰ ৰাজনীতি আছে, সামান্যতম যদি আত্মসন্মান আছে, কামাখ্যাই এবাৰ কাজিৰঙাত খেলিব নালাগে আৰু বিজেপিক ভালকৈ লাট এটা দি সি যে ফুটবল নহয় কামাখ্যাই দেখুৱাই দিব লাগে। মন্তব্য কৰিছিলে ইয়াত যে